আজি প্ৰায় পাঁচ আমনি আকৌ কোৱা 2018 চনৰ পৰা আজি প্ৰায় 5 বছৰ মানে হ'ল আমি এইখন ফিল্ডতে 5 বছৰত নাই বুলিবলৈ 1 মাহ 2 মাহহে চাগে আমাৰ চবৰে মিছ হৈছে। বাকী সকলোৱে মানে যিমান পাৰে তিমান দৌৰিয়ে আছে। আৰু মই মোৰ লাইফতে আজিলৈকে আসাম পুলিচৰ নামত 3 বাৰকৈ ৰানিং কৰিলোঁ। প্ৰথমবাৰ যি গাফিলতি হ'ল হ'ল তাকতো একো কামেই নহ'ল, সেই দৌৰাটো খৰচা হ'ল হ'লে সেইটো বাদেই দিছোঁ। তাৰপিছত মই গাৰ্ডৰো দিছোঁ আপোনাৰ, প্লাছ এইটো কি কয় ABUBৰো দিছোঁ। আৰু বহুত ল'ৰা আছে এনেকুৱা আমাৰ ইয়াৰ, আমি এতিয়ালৈকে দিছোঁ হয়, আমাৰ যিখিনি আমি ৰিজাল্টত পাব লাগিছিল, আমি মাৰ্ক যিখিনি পাব লাগিছিল মাৰ্কটো দেখুওৱাটো নাইতো নাই। আৰু যিখিনি প্লাছ পাইছে কিছুমানৰ নাম্বাৰ, কিছুমানৰ 2 বেছিকৈ আহিছে, কিছুমানৰ 2 কমকৈ আহিছে। এতিয়া উদাহৰণসহ বুজাবলৈ গ'লে আমাৰ এইখনতে আছে, এইখন চাব পাৰে 34 পাইছে এই ফিজিকেলত। ইয়াৰ কিন্তু আমি ডাইৰেক্ট প্ৰুফ দেখাই দিব পাৰিম, এতিয়া আমাৰ হাততে আছে। ইয়াৰ বুলিয়ে নহয় আমাৰ 4-5 জনৰ এনেকুৱা হৈছে। এইখন চাওঁ, হেৰিখন লৈ দিছোঁ, ইয়াৰ এইখন চাব পাৰে আপোনালোকে ফিজিকেলত, ইয়াত জুম কৰিব আপোনালোকে 34 ইয়াৰ দেখুৱাই আছে। কিন্তু ইয়াৰ এতিয়া লিষ্টখনত চাব পাৰে, চাওঁ 36 পাইছে এতিয়াখনত, এতিয়া এইখন চাওক আপোনাৰ 30 ইয়াত পাইছে আৰু এক্সট্ৰা 6 পাইছে। ইয়াত কিন্তু এক্সট্ৰা দেখুওৱা আছে 4, কেনেকৈ আহিছে, কি হিচাপত এই 2 বেছি পাব পাৰে। আৰু এজন ল'ৰা পাছ কৰা, এইবাৰো বেয়া কৰিছে সেইটো ক'ব নাযাওঁ, অঁ সেইচব বাদ দিয়ক। আৰু আমাৰ ইয়াত এজন পাছ কৰা ল'ৰা এজনো আছে, সি কিন্তু এক্সট্ৰা গেছ মাৰ্ক পোৱা নাই। আৰু এজন ল'ৰাক ফোন মাৰি সুধিছোঁ বোলে তইতো এক্সট্ৰা মাৰ্ক 3হে পাইছিলে প্ৰথমতে, সি কৈছে অঁ মই 3হে পাইছিলোঁ, তোৰ তেনেহ'লে 4 কেনেকৈ আহিল, সি কৈছে বোলে চবকে এক্সট্ৰা দিছে। আৰু চবকে দিছে বোলে কিছুমানক নাই ৰাখে, আমাৰ হোম তাৰ লগত কথা পতা ৰেকৰ্ডিঙো আছে আমাৰ হাতত। আৰু বেলেগ কথা আমি ক'বলৈ নাযাওঁ, মই এক্সাম দিছোঁ, মই 3বাৰকৈ দৌৰিছোঁ, এবাৰ ৰিটাৰ্ণ দিছোঁগৈ। মই মুঠতে মই যিটো ৰিজাল্ট পাব লাগিছিল মই সেইটোৰ ওপৰত সন্তুষ্ট নহয়। মোক এতিয়া মই যিমানখিনি নম্বৰ পাইছোঁ আমাক সেইখিনি নম্বৰ লাগে। এতিয়া মই গাৰ্ডতো দিয়া আছে, ABUB দুইটাতে দিয়া আছে, 3টা টোটেল দিয়া আছে। নম্বৰটো নাই নাই, ABটো কোনো গমেই নাপাওঁ, নাপালেও নাই, নাপালেও নাই। কিন্তু আমাৰ যিটো গাৰ্ডছমেনৰ হেৰি আছে সেইটো আপোনাৰ এক্সট্ৰা এটা হেৰি আহি যায়, মানে অল আছামৰ কেটেগৰীত মাৰিছে। তাত আহিছে আপোনাৰ পাছ কৰা এজন চাইছোঁ, সেইজনে মানে 66 পাইছে। মই তেওঁ ফিজিকেল আছে 23, মই ফিজিকেলত পাইছোঁ 38। মানে মই মিনিমাম পাছ কৰিবলৈ মানে খুব বেছি 10 বা 20 পালে হ'ব। মই ইমান গৰু গাধাও নহয় যে মই 20-30 এটা নাপাম এইটো এক্সামত। আৰু মই বুলিয়েই নহয় ইয়াত যিমানবোৰ আছে আৰু আমাৰ কলিয়াবোৰত যিমানখিনি ল'ৰা আছে আমাৰ মিনিমাম 4-5 মাহকৈ এক্সট্ৰাকৈ কোচিং ক্লাছ কৰোৱা ল'ৰা হয়। ইয়াত এনেই খৰচা কৰা নাইতো, 7,000-8,000 এটা ল'ৰাৰ গৈছে এই নামত। আৰু বেকাৰ বহি থকা আমি, মই এতিয়া ঘৰ চলাই থাকোঁ, এনেই নিবনুৱা হৈ পেলাই ঘৰত বহি আছোঁ এই চাকৰিটো ৰখাতে। এতিয়া আমাৰ পইচা গ'লটো গ'লে, বয়সটো গ'ল গ'লে, এতিয়া চৰকাৰে এখন বাপিলতি কৰিছে, আমাৰ কোনো ৰিজাল্টেই নাই।